এনডিআর পিছত অসম এতিয়াৰে পৰা অসমত বিৰোধী ঐক্যমঞ্চৰ নতুন নাম অসম বহলভাৱে অসম সম্মিলিত মঞ্চ অসম মিত্ৰজোঁটৰ নামেৰে বিৰোধী ঐক্যমঞ্চক ৰাইজে নতুনকৈ জানিব পাৰিব দেখৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ইউপিএৰ হলনি বিৰোধী মিত্ৰজোঁটৰ নাম আছিল ইণ্ডিয়া নামেৰে এবাৰ 2026ৰ নিৰ্বাচনৰ পূৰ্বে অসমত হলনি হল বিৰোধী ঐক্যমঞ্চৰ নাম নিৰ্বাচনলৈ ডেৰটা বছৰ বাকী থকাত বিৰোধী ঐক্যমঞ্চৰ নাম হল অসম সম্মিলিত মৰ্চা চমুকৈ অসম এই নতুন নামক লৈ ভৱিষ্যতৰ ফলাফলক লৈ উৎসাহী হৈ পৰিছে বিৰোধী মূল লক্ষ্যটোৱে হল কাৰণ 26ৰ বিধানসভা নিৰ্বাচনলৈ আমি যুঁজাৰ যিটো আমি ৰণকৌশল ইতিমধ্যে আৰম্ভ কৰিছোঁ সকলোৱে টঙালি বান্ধিছোঁ গতিকে নতুন চিন্তা নতুন উদ্যম নতুন লক্ষ্য আৰু নতুন শক্তিৰে এবাৰ অসম সন্মিলিত মৰ্চা অৰ্থাৎ অসম মিত্ৰজোঁটে আমি যুঁজিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ পূৰ্বতে বিৰোধী ঐক্যমঞ্চ নামটোৰ ক্ষেত্ৰত বহুতৰে অসন্তুষ্টি থকাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই নাম সলনিৰ বাবে দায়িত্ব প্ৰদান কৰিছিল সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈক সেই অনুসৰিয়ে শনিবাৰে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হল বিৰোধী জোঁটৰ নতুন নাম এতিয়াৰে পৰা অসমৰ সকলো নিৰ্বাচনত অসম মৰ্চা নামেৰে অৱতীৰ্ণ হ'ব বিৰোধী দলসমূহ নৱেম্বৰত হ'বলগীয়া উপ নিৰ্বাচন পঞ্চায়ত নিৰ্বাচন আৰু 26ৰ বিধানসভা নিৰ্বাচনত অসম সন্মিলিত মৰ্চা নামেৰে আগবঢ়াব প্ৰতিদ্বন্দ্বিতা দেশক বিৰোধী জোঁটে ইণ্ডিয়া নাম লোৱাৰ পিছত 26ত বিৰোধীয়ে সবল প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল এইবাৰ একে আৰ্হি একে কৌশল লৈ অসমৰ নামত ৰাজনীতি কৰিবলৈ লৈয়ে চৰকাৰ গঠনৰ সপোনত বিভোৰ বিৰোধী নেতা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈৰ দাবী 26ত হ'ব মিত্ৰজোঁটৰ চৰকাৰ 26ত অসম সন্মিলিত মৰ্চা তথা অসম মিত্ৰজোঁটৰ চৰকাৰ অহাটো 100% নিশ্চিত সকলোতে আমি অসম মিত্ৰজোঁটৰ চিনাকিৰে আমি নিৰ্বাচনত জঁপিয়াই পৰিম এইটো ইয়াৰ মূল কথাটোৱে মূল লক্ষ্যটোৱে হ'ল বিৰোধী ৰাজনৈতিক শক্তি একত্ৰিত হৈ থকা ইফালে বিৰোধী ঐক্যমঞ্চৰ নাম সলনিৰ পিছতে শাসকীয় পক্ষই আৰম্ভ কৰিছে তুচ্ছ তাচ্ছিল্য তীৰ্যক মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ যাৰ নিজৰ ওপৰত বিশ্বাস নাই তেওঁলোকেহে বাৰে বাৰে নাম সলনি কৰে যাৰ নিজৰ ওপৰতে বিশ্বাস নাই নিজে নিজে নাম ডেইলি সলনি কৰি থাকে তাৰ ওপৰত মই কমেণ্ট দি কি লাভ হ'ব মোৰ ওপৰততো মোৰ নিজৰ ওপৰত মোৰ বিশ্বাস আছে সেইকাৰণে বিজেপি আৰু এনডিএ যাৰ নিজৰ ওপৰত বিশ্বাস নাই নাম বদলাই থাকিব পূৰ্বৰ প্ৰতিটো নিৰ্বাচনতে শোচনীয়ভাৱে মুখ থেকেচা খাই আহিছে বিৰোধী জোঁটে সেইবাবে মন্ত্ৰী পীযুষ হাজৰিকায়ো কটাক্ষ কৰি ক'লে আগৰ নামটো চাগে ফ্লপ হ'ল সেইকাৰণে জ্যোতিষীক দেখুৱাই নতুন নাম লৈছে লাভ নাই তেওঁলোকে ভাবিছে চাগে আগৰ নামটোত ফ্লপ হ'ল আগৰ নামটোত চাগে অলপ কাৰোবাক চোৱাইছে নেকি যে আগৰ নামটোত কিবা এটা গণ্ডগোল আছে জ্যোতিষীক চোৱাইছে চাগে আগৰ নামটোত চাগে জ্যোতিষীক চোৱালে জ্যোতিষীয়ে ক'লে বিৰোধী শব্দটো বেয়া গতিকে চাগে পজিটিভ কিবা এটা শব্দ ল'ব লাগে সেইকাৰণে কিবা সন্মিলিত বুলি কৈছে নেকি যিগৰাকী ব্যক্তিয়ে এনাউন্স কৰিছে তেওঁ একেৰাহে বহুত ইলেকশ্যন হাৰিছে প্ৰথমে এম এল এ হৈ লওক তাৰ পাছত চৰকাৰ বনাবলৈ সপোন দেখোঁ ইফালে বিৰোধী জোঁটৰ বাহিৰত থকা এ আই ইউ ডি এফৰ বিধায়ক আমিনুল ইছলামেও প্ৰতিক্ৰিয়া ব্যক্ত কৰি ক'লে কেৱল নাম সলনি কৰাটো ডাঙৰ কথা নহয় 2026ত বিজেপিক পৰাভূত কৰাৰ বাবে শক্তিশালী ভূমিকা ল'বলৈ বিৰোধীয়ে কি পন্থা ল'ব সেয়া ৰাজহুৱা কৰাটোহে গুৰুত্বপূৰ্ণ গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ